এই আপোনালোকৰ ঘৰত নিগাজিকৈ থকাৰ কাৰণে আমি অন্তৰত দুখ পাইছিলোঁ সঁচা। তাক প্ৰতিষ্ঠা লাভৰ কাৰণে আপুনি শাহুৱেক হিচাপে যিখিনি কৰিলে সেয়া লাখৰ ভিতৰত এজনেহে কৰে। আমাৰ পৰিয়ালৰ ইমান ডাঙৰ ৰহস্য এটা ইমান দিনে তুমি মোৰ পৰা কিয় লুকুৱাই ৰাখিছিলা? জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।